সংশোধিত নাগরিকত্ব আইনৰ বিৰোধিতাৰে তিনিচুকীয়াত গণপ্ৰতিবাদ। প্ৰতিবাদত অংশগ্ৰহণ আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈৰ। তিনিচুকীয়াত আছু মতক যুৱ ছাত্ৰ সন্মিলনৰ উদ্যোগত ত্ৰিশ জনগোষ্ঠীয় সংগঠনৰ সহযোগত অনুষ্ঠিত হয় কা বিৰোধী প্ৰতিবাদ। চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট বিৰোধী এই প্ৰতিবাদত অংশগ্ৰহণ কৰে হাজাৰ হাজাৰ লোকে। সকলোৱে একেলগে সংশোধনী নাগৰিকত্ব আইনৰ বিৰোধিতাৰে ক'লে জয় আই অসম। কোনো কাৰণতে সংশোধিত নাগৰিকত্ব আইন মানি লোৱা নহ'ব, হুংকাৰ প্ৰদান কৰিলে আছুৰ সাধাৰণ সম্পাদক লুৰিণজ্যোতি গগৈয়ে। যিকোনো স্থানৰ মানুহে কৰিব পাৰিব, আপুনি কোৱা ইনাৰ লাইন পাৰ্মিটৰ এৰিয়া অঞ্চলৰ মানুহ বা ছিক্স চিডিউল এৰিয়া অঞ্চলৰ সকলোৱে কৰিব পাৰিব। অনলাইন যোগে তেওঁলোকে এপ্লাই কৰিব পাৰিব, তেওঁলোকে নিজৰ ধৰ্ম সলনি কৰিব পাৰিব, ধৰ্ম সলনি কৰি তেওঁলোকে অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। মানে যেতিয়া ধৰ্মান্তৰ হ'ব কোনে নিয়ন্ত্ৰণ কৰিব, যিহেতু নথি পত্ৰ নালাগে। গতিকে এই কথা বতৰাবোৰ তাৰ লগে লগে, যিহেতু এতিয়া যোৱাকালি কংগ্ৰেছৰ মুখত শুনিছো যে তেওঁলোকে যেতিয়া চৰকাৰলৈ আহিব তেতিয়ালৈকে ক'ব যে তেওঁলোকে মুছলমান শব্দটো আনি দিব, যিটো কথা আমি অদিনে কৈ আহিছো। মুছলমান শব্দটো আনি দিয়াৰ লগে লগে অসমে আৰু 50 লাখ বিদেশী ল'ব লাগিব। আৰু যিসকল বিদেশী কথা কৈ আছে, ধৰি ল'লো 5 লাখ 6 লাখ, 5 লাখ 6 লাখ বিদেশী যেতিয়া তেওঁলোকৰ সন্তান সন্ততি হ'ব, 8-10 বছৰ 15 বছৰ 40 লাখ হ'ব। গতিকে বিদেশী এগৰাকী বিদেশী লোৱাৰ প্ৰশ্ন আহিব নহয়। এতিয়া তেওঁলোকে মানে যেনেকে চলে বলে কৌশলে বলপূৰ্বকভাৱে বিদেশী জাপি দিব লাগে। আৰু বিদেশী জাপি দিয়াৰ যিটো এইটো যিটো তেওঁলোকৰ প্ৰতিযোগিতা তেওঁলোকে সাংঘাতিক, তেওঁলোকে ইয়াত এই প্ৰতিযোগিতা অতি ক্ষিপ্ৰতাৰে তেওঁলোকে অংশগ্ৰহণ কৰিছে। আৰু সেইকাৰণে প্ৰয়োজন সাপেক্ষে অনলাইন ফৰ্ম ফিল আপ কৰি হ'লেও বিদেশী তেওঁলোকে দিবই অসম, সেই লক্ষ্য লৈ তেওঁলোকে আগবাঢ়িছে। কা যেতিয়ালৈকে বাতিল নহ'ব তেতিয়ালৈকে সংগ্ৰাম চলি থাকিব ধাৰাবাহিকভাৱে। বিভিন্ন দল সংগঠনৰ নেতৃবৃন্দই সকিয়নি প্ৰদান কৰে কেন্দ্ৰীয় চৰকাৰ তথা ৰাজ্য চৰকাৰক। ৰাইজে কঙালি বান্ধিছে, অহা থকা আহি থকা সময়ত অসমৰ খিলঞ্জীয়া ৰাইজে আমাক যেনেধৰণে গতিপথ দিব, সেই গতিপথেৰে আমি আগুৱাই যাম। আৰু এই সংগ্ৰামখন তেওঁলোকে গণতান্ত্ৰিক আন্দোলনখনক দমনমূলক নীতিৰে নিষেধ কৰিব বিচাৰিছে। দমনমূলক কোনো ধৰণৰ নীতি, প্ৰলোভনৰ কোনো ধৰণৰ নীতিৰে এই আন্দোলন মষিমূৰ কৰিব নোৱাৰে। ইতিমধ্যে হাজাৰ হাজাৰ ৰাইজে আজিৰে তিনিচুকীয়ালৈ আহি প্ৰমাণ কৰি দিছে, আহি থকা সময়ত লাখ লাখ ৰাইজ ওলাই আহিব। গতিকে ৰাইজৰ এই যি প্ৰতিবাদ, গণপ্ৰতিবাদ, এই গণপ্ৰতিবাদক সন্মান জনাবলৈ আমি ৰাজ্য চৰকাৰ, কেন্দ্ৰীয় চৰকাৰক আমি এই তিনিচুকীয়াৰ পৰা সকিয়াই দিলোঁ। এই প্ৰতিবাদস্থলীৰ পৰা দিল্লী দিছপুৰক সকিয়নি প্ৰদান কৰি দল সংগঠনৰ নেতৃবৰ্গই কয় কোনো কাৰণতে সংশোধিত নাগৰিকত্ব আইন মানি লোৱা নহ'ব। মুখ্যমন্ত্ৰী যি আজি হাস্য ব্যংগৰ কথা কৈছে, আজি অসমীয়া জাতিয়ে তেওঁক অকলশৰীয়া কৰা নাই, কিন্তু তেওঁ নিজে অকলশৰীয়া হ'ব বিচাৰিছে। তেওঁ অবৈধভাৱে হিন্দু বাংলাদেশী অসমত জাপি দিব বিচাৰিছে। অসমীয়া ৰাইজৰ যি আৰ্তনাদ, অসমীয়া ৰাইজৰ যি হুংকাৰ, অসমীয়া ৰাইজৰ যি প্ৰতিবাদ তেওঁ আওকাণ কৰিব বিচাৰিছে। আৰু তেওঁ আজি অসমৰ যদি ক্ষতি নহয় বুলি কৈ তেওঁ যি আগুৱা বাঢ়িছে, কিন্তু ইয়াৰ বাবে তেওঁ নিজেই অকলশৰীয়া হৈ গৈছে। গতিকে আজি তিনিচুকীয়া আই টি আই ফিল্ডৰ যি গণহুংকাৰ প্ৰতিবাদত অসমৰ ৰাইজৰ লগতে মটক জনগোষ্ঠীৰ ৰাইজেও মুখ্যমন্ত্ৰী ডাঙৰীয়াকে প্ৰমুখ্য কৰি অসমৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আজি ইয়াৰ পৰা হুংকাৰ দিছে, যাতে নাগৰিকত্ব সংশোধনী আইন কোনো কাৰণতে অসমত বলবৎ কৰিব নোৱাৰিব। ইয়াৰ কাৰণে অনাগত দিনত তেওঁলোকে বহু সমস্যা আৰু অসমৰ পৰা যাতে তেওঁলোকে বিতাৰণ হ'ব, ইয়াৰ এক নিশ্চিত এটা ৰূপভাৱে ইয়াত পৰিলক্ষিত হৈছে। গতিকে অনাগত দিনত অসমীয়া ৰাইজে সংঘবদ্ধ হৈ আৰু বিজেপি দলক অসমৰ পৰা খেদিবৰ কাৰণে প্ৰস্তুত বুলি আজি এই প্ৰতিবাদৰ দ্বাৰা আপোনালোকে প্ৰতীয়মান হৈছে। অসমীয়া জাতিৰ অস্তিত্ব বিপদাপন্ন কৰিব বিচৰা সংশোধনী নাগৰিকত্ব আইন কোনো কাৰণতে মানি নলয় অসমীয়াই। তিনিচুকীয়াৰ পৰা বিকাশ মৰাণ, আসাম টকছ।